National Bank of Agriculture and Rural Development Award mukuli kora hoise apunokor pray 150 ta post assistant manager in grade A in the Rural Development Banking Service RDBS. Interest and eligible candidate may apply online NABARD. অর্থাৎ NABARD ৰ পৰা আপোনাকৰ ভেকেন্সি ওলাইছে 150 টা বৰ্ডৰ আপোনালোকে অনলাইন কৰিব লাগিব 5 ছেপ্টেম্বৰৰ পৰা গতিকে আপোনালোকে সবিশেষ এই ভেকেন্সিসমূহৰ বিষয়ে জানিবলৈ হ'লে NABARD-ৰ যি অফিচিয়েল ৱেবছাইট আছে তাত আপোনালোকে গৈ পেলাই সবিশেষ ডিটেইলছ জানিব পাৰিব আৰু পোষ্টসমূহ আছে এনেকুৱা ধৰণৰ যিবিলাক পোষ্ট আছে কেটেগৰি ৱাইজ ভাগ কৰা আছে গতিকে আপোনালোকে চাই ল'ব আমাৰ নিউ হোৱাইকা জিকে দ্বাৰা ছেকেণ্ড ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট তিনিখন ইবুক আমাৰ 26,000 চাকৰি যথেষ্ট সংখ্যক কেণ্ডিডেটে চাকৰি লাভ কৰিবলৈ সক্ষম হৈছে আৰু এই চেগতে আমাৰ 32,800 পদৰ বাবেও আমি এই ইবুকখনত আৰু কিছুমান ইম্পৰ্টেণ্ট বস্তু সংযোগ কৰিছোঁ প্ৰায় 30,000ৰ ওপৰত MCQ কুৱেশ্যন আছে এইখন তিনিখন ইবুকতে গতিকে আপোনালোকে দেৰি নকৰি আজি আপোনালোকে যোগাযোগ কৰক কাৰণ বেছি সময় নিদিয়ে এপ্লাই কৰাৰ পিছতে আপোনালোকে প্ৰিপাৰেশ্যন কৰক বেলেগ একোৱেই চাব নালাগে আপোনাৰ ভালদৰে প্ৰিপাৰেশ্যন কৰক চাকৰি পাব প্ৰায় 90% কুৱেশ্যন ইয়াৰ পৰা কমন আহে ৰিপিটেড কুৱেশ্যন আছে আসাম গভৰ্ণমেণ্টৰ প্ৰতিবাৰে আহি থকা কুৱেশ্যনসমূহ ইয়াত ইনক্লুড কৰা হৈছে জাষ্ট আপোনালোকৰ তলত এটা নাম্বাৰ আছে বা এই নাম্বাৰটোত আপোনালোকে মেছেজ কৰিব হাই বুলি বা ফোন কৰিলেও হ'ব গতিকে এই ইবুকখন লাভ কৰিবলৈ পাব ধন্যবাদ আৰু প্ৰায় 10 বছৰৰ কুৱেশ্যন এই ইবুকখনত আপলোড কৰি দিয়া হৈছে